নমস্কার, গুড মর্নিং 18 ৰ হৈতে ষ্টুডিঅত মই পাপৰি। আৰু প্ৰথমটো খবৰ, গৰমৰ বাবে মহানগৰীৰ বিদ্যালয় বন্ধ ঘোষণা। আজিৰে পৰা 27 ছেপ্টেম্বৰলৈ গুৱাহাটীৰ সকলো বিদ্যালয় বন্ধ থাকিব। গৰমৰ বাবে অসুস্থতা অনুভৱ কৰিছে বহু ছাত্ৰ-ছাত্ৰীয়ে। অভিভাৱকে আহ্বান জনাইছিল আৰু অভিভাৱকৰ আহ্বানৰ পাছতে বন্ধ ঘোষণা বিদ্যালয়। কামৰূপ মহানগৰ জিলাত বন্ধ থাকিব চৰকাৰী বেচৰকাৰী বিদ্যালয়। জিলা আয়ুক্তৰ সন্মতিত সৰ্বশিক্ষা অভিযান মিছনৰো বন্ধ ঘোষণা। 27 তাৰিখলৈকে বন্ধ থাকিব। অত্যন্ত গৰম আৰু গৰমৰ বাবে বা এই হিটৱেভৰ বাবে, গ্ৰীষ্ম প্ৰবাহৰ বাবে বন্ধ দিয়া হৈছে আৰু 27 তাৰিখলৈকে বন্ধ ঘোষণা কৰা হৈছে। আমি আকৌ এবাৰ কৈছোঁ যে অসুস্থতা অনুভৱ কৰিছিল গৰমৰ বাবে, বিশেষকৈ দুটা দিন যথেষ্ট গৰম পৰিছিল আৰু যাৰ ফলত বহু শিক্ষাৰ্থী অসুস্থ হৈ পৰিছিল। অভিভাৱকসকলে আহ্বান জনাইছিলে আৰু এই অনুৰোধ ৰক্ষা কৰি বন্ধ ঘোষণা কৰা হৈছে। মহানগৰীত বিদ্যালয় বন্ধ ঘোষণা আৰু কালি সন্ধিয়াৰ ভাগত বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে। অৰ্থাৎ আজিৰ দিনটোৰ পৰা 27 তাৰিখলৈকে বন্ধ থাকিব। 27 তাৰিখলৈকে বন্ধ থাকিব। পৰীক্ষাৰ মাজতে এই বন্ধ ঘোষণা কৰা হৈছে। অৱশ্যে কোনো কোনো বিদ্যালয়ে ব্যক্তিগত সিদ্ধান্ত গ্ৰহণ কৰি দুই এটা পৰীক্ষা অনুষ্ঠিতও কৰিছে, কিন্তু সৰ্বাত্মকভাৱে বন্ধ আছে। অভিভাৱকে আহ্বান কৰিছিল কাৰণ কণ কণ শিশুসকল বেমাৰত পৰিছিলে গৰমৰ বাবে, যাৰ ফলত অনুৰোধ কৰা হৈছিলে আৰু সেইবাবে বন্ধ ঘোষণা কৰিছে প্ৰশাসনে। ৰাজ্যত অনাগত 4 দিনলৈ বৰষুণৰ আগজাননী আছে। ঠাই বিশেষে বিজুলী ঢেৰেকণীৰে বৰষুণৰ সম্ভাৱনা বতৰ বিজ্ঞান কেন্দ্ৰৰ। প্ৰতিকূল বতৰৰ বাবে ৰাজ্যৰ 16খন জিলাত য়েল্ল' এলাৰ্ট জাৰি কৰা হৈছে। 12 ঘণ্টাৰ ভিতৰত কামৰূপ মহানগৰ জিলা, কামৰূপ জিলা, ধুবুৰী, দক্ষিণ শালমৰা, মানকাছৰ, কোকৰাঝাৰ, গোৱালপাৰা, মৰিগাঁও, নগাঁও, যোৰহাট, শিৱসাগৰ, চৰাইদেউ, ডিব্ৰুগড়, তিনিচুকীয়া, কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জ জিলাত বৰষুণৰ সতৰ্কবাণী জাৰি কৰিছে আজাৰাস্থিত বতৰ বিজ্ঞান কেন্দ্ৰই। বৰষুণ দিব আৰু 24-25 তাৰিখে বৰষুণ আছে বুলি ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা জনোৱা হৈছে। অৱশ্যে সময় আৰু ঠাই বিশেষে বৰষুণ আছে, অৰ্থাৎ আগবেলা বৰষুণ নিদিব পাৰে কিন্তু পাছৰ বেলালৈ বৰষুণ দিব পাৰে, যিটো কালিৰ দিনটোত দেখিবলৈ পোৱা গ'ল। বতাহ ধুমুহাও অহাৰো সম্ভাৱনাৰ কথা ইতিমধ্যে প্ৰকট কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। কিন্তু গৰম কিছু পাৰাস্তম্ভ হ্ৰাস পাব, 5-6 ডিগ্ৰী হ্ৰাস পোৱাৰ সম্ভাৱনা আছে, কিন্তু তথাপিতো সেই যি গৰম অনুভৱ সেয়া কিন্তু একেই থাকিব বুলি কোৱা হৈছে। আৰু ইতিমধ্যে আমি কৈছোৱেই যে গৰমৰ বাবে মহানগৰীৰ বিদ্যালয় বন্ধ ঘোষণা কৰা হৈছে। আজিৰে পৰা 27 তাৰিখলৈকে বন্ধ ঘোষণা কৰা হৈছে বিদ্যালয়সমূহ। গতিকে এই ক্ষেত্ৰত আমি আকৌ এবাৰ কৈছোঁ যে অভিভাৱকসকলে অনুৰোধ কৰিছিল, যাৰ ফলত জিলা প্ৰশাসনে কালি বিয়লিৰ ভাগত এই ঘোষণা কৰে যে অত্যন্ত গৰমৰ বাবে 27 তাৰিখলৈকে বিদ্যালয় বন্ধ থাকিব, মহানগৰীৰ বিদ্যালয়সমূহ বন্ধ থাকিব। পোনপটীয়াকৈ যাম আমাৰ সাংবাদিক প্ৰিয়ব্ৰত, আমাৰ সৈতে সংযুক্ত হৈ আছে। প্ৰিয়ব্ৰতে আমাক জনাব আৰু কোন কোন বিদ্যালয় কেনে বন্ধ আছে সেই সকলোবোৰ প্ৰিয়ব্ৰতে আমাক দেখুৱাব। প্ৰিয়ব্ৰত, হয় পাপৰি ছাৰ, যি সময়ত আচলতে উৎকট গৰম পৰিছিল গুৱাহাটী মহানগৰীত, এক প্ৰকাৰ মানুহ জীয়াই থাকিবৰ বাবে বা ইয়াত জীৱন নিৰ্বাহ কৰিবৰ বাবে অসম্ভৱ ধৰণৰ এটা কথা হৈ পৰিছিল। আৰু সেই সময়ত শিশুসমূহকো আচলতে অস্বাস্থ্যকৰ বা তেওঁলোকৰ স্বাস্থ্যজনিত সমস্যাত ভোগা দেখিবলৈ পোৱা গৈছিল। আৰু তাৰ সমান্তৰালভাৱে বৰ্তমান সময়ত এক জাননী প্ৰকাশ কৰিছে। এই জাননীৰ জৰিয়তে তেওঁলোকে জনাইছে যে শিক্ষা বিভাগে হওক বা প্ৰশাসনে ইতিমধ্যে জনাইছে যে আজিৰ পৰা অৰ্থাৎ 24 ছেপ্টেম্বৰৰ পৰা 27 ছেপ্টেম্বৰ পৰ্যন্ত যিসমূহ শিক্ষা প্ৰতিষ্ঠান আছে সেই শিক্ষা প্ৰতিষ্ঠানসমূহ বন্ধ থাকিব। আৰু তাৰ সমান্তৰালকৈ যদি এটা কথা ক'বলৈ যাওঁ যে তেন্তে দেখিবলৈ পোৱা গৈছে যে বিগত বিশেষকৈ যদি চাৰি পাঁচ দিনৰ দিনকেইটা ধৰোঁ আমি, তেন্তে সেই দিনকেইটা অধিক আচলতে যি উত্তাপ তাপমাত্ৰা অধিক দেখিবলৈ পোৱা গৈছিল। কিন্তু সেই দিনকেইটাত আচলতে এক অপৰিকল্পিত কথা বুলি ক'ব লাগিব বৰ্তমান সময়ত, কাৰণ সেই দিনকেইটাত সম্পূৰ্ণভাৱে তেওঁলোকে বিদ্যালয় খোলা দিছিল বা প্ৰথম দিনকেইটাত সম্পূৰ্ণভাৱে পাঠদান কৰিছিল, যদিও পাছৰ দিনকেইটাত কিন্তু কিছু পৰিমাণে বা 7 বজাৰ পৰা তেওঁলোকে পাঠদান আৰম্ভ কৰাৰ কিছু নিৰ্দেশনা প্ৰদান কৰিছিল। কিন্তু পাছৰ সময়তহে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা দেখিবলৈ পোৱা গ'ল। কিন্তু কথাটো হ'ল যে বৰ্তমান সময়ত যি সময়ত আচলতে অধিক উত্তাপ আছিল বা অধিক তাপমাত্ৰা বৃদ্ধি হৈছিল বা গৰমে অধিক দহিছিল ৰাজ্য বা শিক্ষা যিসমূহ ছাত্ৰ ছাত্ৰী আছিল অধিক অসুবিধাত ভুগিছিল, সেই সময়ত তেওঁলোকে এই এনেধৰণৰ সিদ্ধান্তসমূহ নলৈ বৰ্তমান সময়তহে লোৱা দেখিবলৈ পোৱা গৈছে, যিসমূহ আচলতে এটা অপৰিকল্পিত কথা ধৰণৰ হৈ পৰিছে গোটেই কথাখিনি। আচলতে বৰ্তমান সময়ত তেওঁলোকে উল্লেখ কৰিছে যে শিশুসমূহ বৰ্তমান সময়ত অস্বাস্থ্যকৰ, আচলতে তেওঁলোকে স্বাস্থ্যজনিত সমস্যাত ভুগিছে বা বিভিন্ন ধৰণৰ গৰমৰ পৰা হোৱা যিসমূহ বেমাৰ আছে বেমাৰসমূহত ভুগিছে বুলি তেওঁলোকে উল্লেখ কৰিছে। কিন্তু আচলতে যিসমূহ কাৰণত আচলতে বেমাৰসমূহ হৈছে বা যিসমূহ কাৰণত তেওঁলোকে এনেধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিবলগীয়া হৈছে, সেই সিদ্ধান্তসমূহ আগতীয়াকৈ কিয় গ্ৰহণ কৰা নহ'ল বা কিয় গ্ৰহণ নকৰিলে তেওঁলোকে, সেইটো কথাহে বৰ্তমান সময়ত অধিক গুৰুত্বপূৰ্ণ হৈছে পাপৰি। কাৰণ ইতিমধ্যে আমি কৈছোঁ বতৰ
বিজ্ঞানৰ কথা আমি কৈছো উৎকট গৰম গতিকে বতৰ বিজ্ঞানীয়ে ইতিমধ্যে ঠায়ে ঠায়ে বৰষুণ দিয়াৰ কথা কৈছে কিন্তু কিছু হকা দি ৰাজ্যৰ ঠায়ে ঠায়ে ধুমুহা বৰষুণ আহিল কালি আহিল ধুমুহাৰ মাজতে গোলাঘাটত কিন্তু অঘটনো সংঘটিত হল গছ উভালি পৰি ক্ষতিগ্ৰস্ত হল তিনিখনকৈ বাহন ঘটনাৰ সময়ত ৰখাই থোৱা আছিল বাহনকেইখন ঘটনাত কেইবাখনো দোকানৰো ক্ষয় ক্ষতি হৈছে ঘটনাত কোনো লোক হতাহত নাই হোৱা ঠায়ে ঠায়ে বিজুলী ঢেৰেকনিৰে বৰষুণ আহিল কালি বিয়লি 3:30 বজাৰ পিছতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ধুমুহা বৰষুণ আহে বিশেষকৈ সন্ধিয়াৰ ভাগতে আমি দেখুৱাইছো গোলাঘাটৰ দৃশ্য আৰু ইয়াতে গছ উভালি পৰি তিনিখনকৈ বাহন ক্ষতিগ্ৰস্ত হৈছে তেল নাছিলে তেল নোহোৱা কাৰণে মানে তেল লৈ যাম বুলি তেনেকুৱা ভাবোঁতে মানে সোমাইছিলোঁহে এই তেনেকুৱা তেনে মানে ঘটনাটো হৈ গ'ল গছ পৰি গ'ল হয় এইটো এছপি পটাজা কপৰ পটককৈ আহিলে আপোনাৰ মই টাউনফালে গৈ আছিলোঁ তাৰপৰা ডাল এটা পৰিলে ডালটো পোৱা দেখি মই পাম্পৰ পিনে গাড়ীখন ভৰাই দিছোঁ তাৰপৰা গোটেই গজালেই হৈ পৰিলে আৰু পটাজাকত বহুত ডাঙৰ গাড়ীখনৰ ওপৰত পৰিলে আপোনাৰ গাড়ীখনৰ এই আপোনাৰ বেক চাইডে পূৰা ডেমেজ হৈ গৈছে গোটেইটো মই যেন তেনে ওলাইছোঁ মোৰ গাড়ীৰ পৰা গাড়ীতে আছিলোঁ হয় চলাই আছিলোঁ মই একো নাই দুখ নাই পাব খালি গাড়ীখনে গোটেই বেক চাইডে ডালটো পৰি হেৰি হৈ গ'ল সোমবাৰে গোলাঘাট জিলাৰ মৰঙি মৌজাৰ ভিন্ন প্ৰান্ততো প্ৰবল ধুমুহা বৰষুণৰ তাণ্ডৱ সন্ধিয়া ভাগত হঠাতে অহা এজাক ধুমুহা বৰষুণে বিস্তৰ ক্ষতি সাধন কৰে মৰঙিৰ বকিয়াল শামুকজান নাৰায়ণপুৰ বুঢ়াগোহাঁই ঘাট বকিয়াল লাইন আদি অঞ্চলৰ বহু পৰিয়ালৰ ঘৰ পৰিয়ালসমূহৰ ঘৰৰ টিনপাত মুধ চুৰুৱাই নিয়ে বতাহ ধুমুহাই বহু পৰিয়াল এতিয়া মুকলি আকাশৰ তলত বহু বিদ্যুতৰ খুঁটা উভালি পৰিছে লগতে গছ গছনি উভালি পৰিছে সমগ্ৰ অঞ্চলটোত ব্যাহত হৈ পৰিছে বিদ্যুৎ সেৱা আঠটামান বজাত হঠাতে মানে বতাহ ধুমুহা আহিলে বতাহ মানে ভীষণ বতাহ আপোনাৰ পাকনীয়া বতাহ আহি গোটেই ৰাস্তাৰ পদূলিবোৰ গছ পৰি ধ্বংস কৰিলে তাৰপৰা এইফালে কাৰেণ্টৰ খুঁটাবিলাক ভাঙিলে কাৰেণ্টৰ খুঁটা ভাঙি আজি কি হয় এতিয়া বিদ্যুৎ বিভাগে কি কৰে এতিয়া আপোনাৰ তিনিদিন চাৰিদিনটো লাগিব চাগে সম্ভৱ এতিয়া যদি অতি সোনকালে যদি কৰিব পাৰে অনুৰোধ কৰিছোঁ বিদ্যুৎ বিভাগক আহি যাতে আমাৰ ৰাইজৰ সুবিধাৰ্থে এইখিনি ক্লিয়াৰ কৰি দিয়ে মানে কামবিলাক অসম চুক্তিৰ 6 নং দফাৰ কাৰ্যকৰীকৰণক লৈ আলোচনা কৰাৰ বাবে কাইলৈ আছুৰ সৈতে মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ বৈঠক বিয়লি 3 বজাত লোকসেৱা ভৱনত অনুষ্ঠিত হ'ব এই বৈঠক বিপ্লৱ কুমাৰ শৰ্মাৰ প্ৰতিবেদন সন্দৰ্ভত বৈঠকত আলোচনা কৰা হ'ব প্ৰতিবেদনৰ 57টা পৰামৰ্শ কাৰ্যকৰীকৰণৰ সিদ্ধান্ত লৈছিল কেবিনেটে প্ৰতিবেদনত উল্লেখ কৰা হৈছিল 67টা পৰামৰ্শ এই সন্দৰ্ভত বিতংক বৈঠকত আলোচনা কৰা হ'ব জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ তদন্তৰ চাৰ্জশ্বীট দাখিলৰ পিছতেই অসম আৰক্ষীৰ 3 শীৰ্ষ বিষয়াক তদন্তৰ আওতালৈ অনাৰ পোষকতা কৰিছে CBI আনহাতে এই খবৰ লাভ কৰাৰ পিছতে আনন্দিত হৈ পৰিছে জুনমণিৰ মাতৃ সুমিত্ৰা ৰাভা ন্যায় পাবনে সুমিত্ৰাই কিয় লীনা দলেক দোষী বুলি দাবী কৰে সুমিত্ৰাই অসম আৰক্ষীয়ে কেতিয়া কৰিব বিভাগীয় তদন্ত আৰক্ষী বিষয়া জুনমণি ৰাভাৰ মৃত্যুৰ সাক্ষ্য প্ৰমাণ নষ্ট কৰাৰ অভিযোগত 7 আৰক্ষী বিষয়া জোৱানৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ আৰু 2গৰাকী গৃহৰক্ষী জোৱানক নিলম্বিত কৰাৰ পিছতেই সমগ্ৰ ঘটনাই লৈছে নতুন মোৰ কাৰণ অসম আৰক্ষীৰ 3 শীৰ্ষ বিষয়াৰ বিৰুদ্ধেও বিভাগীয় তদন্তৰ নিৰ্দেশ দিয়া হৈছে লখিমপুৰৰ পূৰ্বৰ আৰক্ষী অধীক্ষক বেদান্ত মাধৱ ৰাজখোৱা নগাঁৱৰ পূৰ্বৰ আৰক্ষী অধীক্ষক তথা বৰ্তমান হাইলাকান্দিৰ আৰক্ষী অধীক্ষক লীনা দলে আৰু নগাঁৱৰ পূৰ্বৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপজ্যোতি কলিতাৰ বিৰুদ্ধে বিভাগীয় তদন্তৰ নিৰ্দেশ দিয়া হৈছে নগাঁৱৰ পূৰ্বৰ আৰক্ষী অধীক্ষক লীনা দলে নগাঁৱৰ পূৰ্বৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ ৰূপজ্যোতি কলিতা আৰু লখিমপুৰৰ আৰক্ষী অধীক্ষক বেদান্ত মাধৱ ৰাজখোৱাৰ বিৰুদ্ধে CBIয়ে বিভাগীয় তদন্ত কৰিবলৈ নিৰ্দেশ দিলে এই 3গৰাকী শীৰ্ষ আৰক্ষী বিষয়াৰ বিৰুদ্ধে উল্লেখযোগ্য যে নগাঁৱৰ পূৰ্বৰ আৰক্ষী অধীক্ষক লীনা দলে আৰু অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপজ্যোতি কলিতাৰ বিৰুদ্ধে বাৰে বাৰে অভিযোগ উত্থাপন কৰিছিল জুনমণিৰ মাতৃ সুমিত্ৰা ৰাভাই এতিয়া প্ৰশ্ন হয় কিয় লীনা আৰু ৰূপজ্যোতিৰ বিৰুদ্ধে ইমান ক্ষোভ জুনমণিৰ মাতৃৰ অতি শীঘ্ৰে অসম আৰক্ষীয়ে এই 3 শীৰ্ষ বিষয়াৰ বিৰুদ্ধে বিভাগীয় তদন্ত সম্পাদন কৰিব পিছে কিয় এই 3গৰাকী শীৰ্ষ বিষয়াৰ বিৰুদ্ধে CBIয়ে এক প্ৰকাৰ সন্দেহ ব্যক্ত কৰিলে লখিমপুৰৰ পৰা নগাঁৱলৈ চলা নকল ফোন আৰু জালনোটৰ কাৰবাৰত কিবা ভূমিকা আছিল নেকি এই 3 বিষয়াৰ জুনমণিৰ মৃত্যুৰ তদন্ত চলাবলৈ অহা CBIৰ দলে পাইছিল নেকি এনে ভয়ংকৰ নেক্সাছৰ সৈতে এই 3 বিষয়া জড়িত থকাৰ কিবা ক্লু
এইসমূহ প্ৰশ্ন এতিয়া জোকাৰিছে অসম চৰকাৰৰ গৃহ বিভাগকো। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। দাম বাঢ়িছে নিত্য ব্যৱহাৰ্য মিঠাতেলৰ। মিঠাতেলৰ দাম বৃদ্ধিৰ বাবে খোৱা তেল বিক্ৰী কৰা ফাৰ্মসমূহক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে। বাৰম্বাৰ অনুৰোধ আৰু পৰামৰ্শৰ পিছতো খোৱা তেল বিক্ৰী কৰা ফাৰ্মসমূহে কিয় দাম বৃদ্ধি কৰিলে তাৰ কাৰণ দৰ্শোৱাৰ নিৰ্দেশ দিয়ে কেন্দ্ৰীয় খাদ্য মন্ত্ৰণালয়ে। 17 ছেপ্টেম্বৰত কেন্দ্ৰীয় খাদ্য মন্ত্ৰণালয়ে খোৱা তেল উদ্যোগৰ সৈতে জড়িত সংস্থাৰ লগত এখন বৈঠক অনুষ্ঠিত কৰিছিল আৰু এই বৈঠকত কেন্দ্ৰীয় চৰকাৰে স্পষ্ট ভাষাৰে কৈছিল যে খোৱা তেলৰ খুচুৰা মূল্য কোনো কাৰণতে বৃদ্ধি পাব নালাগে। লক্ষণীয় যে কেন্দ্ৰীয় চৰকাৰে খোৱা তেলৰ সীমা শুল্ক বৃদ্ধি কৰাৰ পিছতে খোৱা তেল বিক্ৰী কোম্পানীসমূহে খোৱা তেলৰ বিক্ৰীৰ মূল্য 20% পৰ্যন্ত বৃদ্ধি কৰে। ইয়াকে লৈ খৰ্গহস্ত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ। কেন্দ্ৰীয় চৰকাৰে 14 ছেপ্টেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ খোৱা তেলৰ সীমা শুল্ক বৃদ্ধি কৰিছে। অশোধিত ছয়াবিন তেল, পাম অইল আৰু ছানফ্লাৱাৰ অইলৰ সীমা শুল্ক 20% বৃদ্ধি কৰা হৈছে। আনহাতে শোধিত খোৱা তেলৰ সীমা শুল্ক 32.5% বৃদ্ধি কৰিছে কেন্দ্ৰীয় চৰকাৰে। 17 ছেপ্টেম্বৰত খোৱা তেল উদ্যোগৰ সৈতে জড়িত সংস্থাৰ লগত আলোচনা অনুষ্ঠিত কৰি স্পষ্ট কৰি দিছিল যে সীমা শুল্ক বৃদ্ধিৰ পূৰ্বে আমদানি কৰা তেলেৰে কমেও 45-50 দিন চলিব পৰা যাব। সেয়েহে 45-50 দিনৰ পূৰ্বে খোৱা তেল বিক্ৰী কৰা সংস্থাসমূহে কোনো কাৰণতে দাম বৃদ্ধি কৰিব নালাগে। কিন্তু দুৰ্গা পূজাৰ আগে আগে খোৱা তেল বিক্ৰী কৰা কোম্পানীসমূহে 20% পৰ্যন্ত দাম বৃদ্ধি কৰে, যাৰ নেতিবাচক প্ৰভাৱ পৰিব দেশৰ সৰ্বসাধাৰণৰ ওপৰত। কি তেলত কিমান বাঢ়িল দাম? ছয়াবিন অইলৰ প্ৰতি লিটাৰত পূৰ্বৰ দাম 95 টকাৰ বিপৰীতে এতিয়া হৈছে 135 টকা। সৰিয়হৰ তেল প্ৰতি লিটাৰত পূৰ্বৰ দাম 130 টকাৰ বিপৰীতে এতিয়াৰ দাম হৈছে 165 টকা। চুইট অইল প্ৰতি লিটাৰৰ পূৰ্বৰ দাম 100 টকাৰ বিপৰীতে এতিয়াৰ দাম হৈছে 135 টকা। বনস্পতি ঘি প্ৰতি লিটাৰত পূৰ্বৰ দাম 120 টকাৰ বিপৰীতে এতিয়াৰ দাম হৈছে 135 টকা। তৈল শস্য উৎপাদনৰ ক্ষেত্ৰত দেশক যাতে স্বনিৰ্ভৰশীল কৰিব পাৰি সেইবাবে কেন্দ্ৰীয় চৰকাৰে সীমা শুল্ক বৃদ্ধি কৰাৰ সিদ্ধান্ত লয়। আমদানিকৃত খোৱা তেলৰ মূল্য বৃদ্ধি হলে স্বাভাৱিকতে লাভান্বিত হ'ব দেশৰ তৈল শস্য উৎপাদনকাৰী খেতিয়কসকল, ফলত তৈল শস্য উৎপাদনত অধিক মনোনিৱেশ কৰিব খেতিয়কসকলে। তাৰ সমান্তৰালভাৱে খোৱা তেল শোধনকাৰী আৰু উৎপাদনকাৰী উদ্যোগসমূহো বছৰজুৰি চলি থাকিব। তাৰ লগতে সেই উদ্যোগত কাম কৰি থকা শ্ৰমিকসকলে চাকৰি হেৰুৱাৰো কোনো আশংকা নাথাকিব। হৰেণ ভূমিজৰ এক প্ৰতিবেদন আগবঢ়াম। হঠাৎ মিঠাতেলৰ দাম বৃদ্ধি পাইছে আৰু ইয়াকে লৈ ব্যৱসায়ীসকলৰ লগতে গ্ৰাহক ৰাইজো সমস্যাত পৰিছে, কিয়নো প্ৰতি লিটাৰ মিঠাতেলৰ দাম এতিয়া 20 টকা পৰ্যন্ত বৃদ্ধি পাইছে। যিহেতু কেন্দ্ৰীয় চৰকাৰে মিঠাতেলৰ ওপৰত আচলতে যি শুল্ক, এই শুল্ক বৃদ্ধি কৰিছে, ইয়াৰ পিছতে এতিয়া মিঠাতেলৰ দাম বৃদ্ধি পাইছে আৰু মিঠাতেলৰ বজাৰত এতিয়া লাগিছে জুই। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ ঢেকীয়াজুলিৰ দৈনিক বজাৰত। ইয়াত ব্যৱসায়ীসকল আছে, খুচুৰা যিসকল ব্যৱসায়ী, পোনে পোনে তেওঁলোকৰ প্ৰতিক্ৰিয়া জানিম কেনেধৰণে মিঠাতেলৰ কোনবিধ মিঠাতেলৰ দাম বাঢ়িছে আৰু ঢেকীয়াজুলিৰ বজাৰত আচলতে মিঠাতেলৰ যি দাম বৃদ্ধিয়ে কেনেধৰণে প্ৰভাৱ পেলাইছে। মিঠাতেলৰ দামটো অৱশ্যে আগৰ তুলনাত অলপ বাঢ়ি গৈছেগৈ, কিন্তু আগৰ তুলনাত বাঢ়িছে মানে আমাৰ কিবা শুনি আছোঁ শুক্ল বৃদ্ধি কৰিছে, সেইটো কাৰণে দাম বাঢ়িছে। এতিয়া আগত যিটো আমি ধৰক 145-148 কিনি আছিলোঁ, সেইটো এতিয়া কিনিব লগা হৈছে 160-162 তেনেকৈ কিনিব লগা হৈছে। 20 টকা পাৰ লিটাৰত আপোনাৰ 18-20 টকা এনেকৈ বাঢ়ি গৈছে। মহানগৰতো অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে বাৰুকৈ জ্বলাকলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক। বিশেষকৈ প্ৰতিটো ব্ৰেণ্ডৰ প্ৰতি লিটাৰ মিঠাতেলৰ দাম এসপ্তাহৰ ভিতৰতে 15-20 টকাকৈ বৃদ্ধি পাইছে। শিৱসাগৰত প্ৰতি লিটাৰ ময়ূৰ মিঠাতেলৰ দাম এসপ্তাহৰ ভিতৰত 140-155 টকালৈ বৃদ্ধি পাইছে। সেইদৰে ইঞ্জিন মিঠাতেলৰ দাম প্ৰতি লিটাৰত 155-175 পাইছেগৈ। ইপিনে 1 কিলো পিঁয়াজৰ খুচুৰা মূল্য যোৱা সপ্তাহত 60 টকা আছিল, যদিও সোমবাৰৰ পৰা 65-70 টকা হৈছেগৈ। খাদ্য সামগ্ৰীৰ দাম অত্যাধিক বৃদ্ধি হোৱাত বাৰুকৈ এতিয়া সমস্যাত পৰিছে সাধাৰণ গ্ৰাহক। প্ৰদীপ গগৈ প্ৰতিবেদন আগবঢ়াম। শিৱসাগৰ জিলাত অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ পৰিমাণ নিতৌ অত্যাধিক পৰিমাণে বৃদ্ধি পাইছে। দাম অত্যাধিক পৰিমাণে বৃদ্ধি পোৱাৰ ফলত বাৰুকৈ জ্বলাকলা খাইছে সৰ্বসাধাৰণ গ্ৰাহকে। পিঁয়াজৰ দাম প্ৰতি সপ্তাহতে বৃদ্ধি পাই আছে। পিঁয়াজৰ মূল্য এই সমান্তৰালকৈ এইবাৰ
মিঠাতেলৰ দাম বৃদ্ধি পাইছে। আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ কেন্দ্ৰীয় বজাৰত, আৰু কেন্দ্ৰীয় বজাৰত একাংশ ব্যৱসায়ীৰ মুখেৰে তেওঁলোকৰ পৰাই জানিব বিচাৰিম, দাদা মিঠাতেলৰ দাম বাঢ়িছে বুলি শুনিছোঁ, কিমান বাঢ়িছে, কেনেকৈ? মিঠাতেলটো ভালেমানেই বাঢ়িলে, আপোনাৰ পাৰ লিটাৰত এতিয়া ময়ূৰটো আগতে 140 টকা আছিলে, এতিয়া 155 টকা হৈ গ'লগৈ, 55-60 টকা। তাৰপিছত ইঞ্জিন আগতে 155 টকা আছিলে, এতিয়া 175 টকা হ'ল, মানে প্ৰায় 20 টকামানকৈ পাৰ লিটাৰত বাঢ়িলে। কিয় বাঢ়িছে এইটো তাৰ পৰাই জানিম, এইটো আমি আৰু সৰু দোকানীয়ে মানে আমি এইটো বিষয়ে আমি ইয়াৰ পৰা পাৰ্চেছ কৰোঁতো, ইয়াৰ পৰাই মানে ব্যৱসায় কৰা হয়, কিনি ব্যৱসায় কৰা হয়, তাৰ বিষয়ে প্ৰতি লিটাৰত মানে 15-20 টকা চবৰে হৈছে, চবৰে এতিয়া মানে আমাৰো সমস্যা হৈছে, আমি মানে এতিয়া কাষ্টমাৰ দাম ইমানেই, ইমান কিয় বাঢ়িলে, হাঁ ইমান কি কেনেকৈ, আজি দুদিন আগতে 150 টকাত নিছোঁ, 145 টকাত নিছোঁ, আজি ইমান 165 টকা কিয় হ'ল, 175 টকা ইঞ্জিন কিয় হ'ল, আজি দুদিন আগত 155 টকাকৈ ইঞ্জিন নিছোঁ, এসপ্তাহ আগত আজি 175 টকা কিয় হৈছে, সেইটো মানে চবকে মানে চবেই এটা নিজে 20 টকা এটা ধেমালি কথা নহয়, এক লিটাৰত 20 টকা বহুত, 20 টকা 1 টকা 2 টকা 1 টকা দাদা কি ক'ব, মিঠাতেলৰ দামো বাঢ়িছে অত্যাধিক, হয় এতিয়া বাঢ়িছে, এতিয়া ৰেটবোৰটো ইমানকৈ বঢ়াই লৈ গৈছে, এতিয়া আমাৰ নিচান দুখীয়া ঘৰৰ মানুহেতো কিনি খাবলৈ কাৰণে চিন্তা কৰিবলগীয়া হৈ গৈছে, কাৰণ কেলৈ পাৰ লিটাৰ এতিয়া 20-25 টকাকৈ বাঢ়ি গৈছে, এতিয়া আমি যোনবোৰ মানুহে আমি যেনেকৈ হওক আগতে কৰি খাইছিলোঁ, এইটো কৰি খাবলৈ কাৰণে চিন্তা হৈ গৈছে, কাৰণ কেলৈতো আমাৰ হাজিৰা ৰেটটো বঢ়া নাই, কিন্তু বস্তুৰ ৰেটটো বহুত বাঢ়ি গৈ আছে, খাদ্য সামগ্ৰীৰ দাম অত্যাধিক বাঢ়ি গৈ আছে, হয় সমস্যাত পৰিছে, সমস্যাত বহুত পৰিবলগীয়া হৈছে। পিঁয়াজৰ যি বজাৰ আছে, সেই পিঁয়াজৰ কথাও জানিবলৈ চেষ্টা কৰিম, যিহেতু পিঁয়াজৰো আমি খবৰ পোৱা অনুসৰি দাম বাঢ়িছে, মই সেই বিষয়ে জানিব বিচাৰিম, ইয়াতে এগৰাকী ব্যৱসায়ী আছে, দাদা পিঁয়াজৰ প্ৰতি কিলো কিমান হৈ আছে? 65 আজি কেইদিনমান আগতে 60 টকা আছিলে, আজি 70 টকা 80 টকা আছে, এতিয়া 85 টকা, 5 টকা বাঢ়িছে, ক'ত বাঢ়িছে? হ'লচেলতে বাঢ়িছে, ইয়াৰ ফলত কি সমস্যা? কাষ্টমাৰ দিগদাৰ হৈছে, বস্তু কিনিবলৈ দিগদাৰ হৈ গৈছে, হয় দিগদাৰ হৈছে, মই এগৰাকী গ্ৰাহকক দেখিছোঁ পিঁয়াজ, আলু পিঁয়াজ ক্ৰয় কৰি থকা, তেওঁৰ মুখেৰেও জানিবলৈ চেষ্টা কৰিম, যিহেতু পিঁয়াজৰ দাম সপ্তাহত দাদা কি ল'লে? এই কণী হয়, মিঠাতেলৰ দাম বাঢ়িছে, পিঁয়াজৰো দাম আকৌ 5 টকা বাঢ়িলে, কি ক'ব? চৰকাৰে মাৰিছে মাধমাৰ, কি কৰিব, দিবই লাগিব, খাবই লাগিব, মাধমাৰ কৈছে, হয়। আৰু এগৰাকী গ্ৰাহক দেখিছোঁ আমি, গ্ৰাহকৰ মনৰ বতৰা জানিম, দাদা বজাৰলৈ আহিলে, হয় আহিলোঁ, মিঠাতেলৰ দাম বাঢ়িছে 20 টকাকৈ, পিঁয়াজৰো দাম বাঢ়িছে, কি ক'ব? ক'বলৈ কিটো আছে, অকল মিঠাতেল পিঁয়াজৰে নহয়তো সকলো বস্তুৱে বাঢ়ি গৈছে, উপায় নাই, এতিয়া খাবলগীয়া হৈছে, কি বোলে বাজেট মিলোৱা কি, কমকৈ খাইছোঁ, আধা 1 কেজি খাইছিলোঁ আগতে, এতিয়া 1/2 কেজি খাইছোঁ। দীপাংকৰ বৰ্মনৰ ডিবি ষ্টক ব্ৰকিং কাণ্ডৰ নতুন পাক, দীপাংকৰ কোম্পানীৰে হাঙুৰ খাইছে ফ্ৰড কুইন মাইনাও ব্ৰহ্ম, ফৰ্ষ্টাৰ দীপাংকৰ শাখা কাৰ্যালয় চিল কৰিছে আৰক্ষীৰ SIT দলে। ডিবি ষ্টক ব্ৰকিং কাণ্ডৰ নতুন পাক, দীপাংকৰ বৰ্মন কোম্পানীৰে সংযোগ ফ্ৰড কুইন মাইনাও ব্ৰহ্মৰ, ডিবি ষ্টক ব্ৰকিঙৰ নামত কেইবা কোটি টকাৰ চেক দিছিল গুণজিৎ ভট্টই, ট্ৰেডিঙৰ অন্যতম নায়ক দীপাংকৰ ভট্টৰ ভাতৃ গুণজিৎ ভট্ট, এমাহে পলাতক অৱস্থাত থকা মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ ডিবি ষ্টক ব্ৰকিঙৰ নলবাৰী জাপাৰকুচিত থকা কাৰ্যালয় চিল কৰে আৰক্ষীয়ে, দেওবাৰে নিশা বাক্সা আৰু মহানগৰ আৰক্ষীয়ে তালাচী চলাই চিল কৰে কাৰ্যালয়টো, পলাতক দীপাংকৰ বৰ্মনৰ সম্পৰ্কীয় ককায়েক বিশ্বজিৎ বৰ্মনে দিছে বিস্ফোৰক মন্তব্য, ডিবি ষ্টক নলবাৰী শাখাৰ কৰ্মচাৰী আছিল বিশ্বজিৎ বৰ্মন, 4 মাহ পূৰ্বে নলবাৰীৰ কেইবা ঠাইতো মাটি ক্ৰয় কৰিছিল দীপাংকৰে, দীপাংকৰ বৰ্মন চত্তাৰ অধিকাৰী, তেখেতে মাটি ক'ত ক'ত কিনিছে মই সঠিক গম নাপাওঁ, কিন্তু তেখেতে এটা যিটো ঘগ্ৰাপাৰ পাৰৰ আপোনাৰ বিলপাৰ নাপাতৰ মাটি এটা কিনিছে, 1 বিঘা কিবা লেচা মাটি আছে, তেখেতে এইটো কিনা বুলি মই জানো, এই মাটিটো হয়তো মোটামুটি 4-5 মাহমান আগত তেখেতে বোধহয় কৰিছে। ট্ৰেডিঙৰ অন্যতম নায়ক টিহুৰ দীপাংকৰ ভট্টৰ ভাতৃ গুণজিৎ ভট্টই ডিবি ষ্টক ব্ৰকিঙৰ নামত কেইবা কোটি টকাৰ চেক দিছিল দীপাংকৰ বৰ্মনক, নলবাৰী জিলাত ডিবি ষ্টকৰ 15ৰো অধিক বিনিয়োগকাৰী আছিল, প্ৰায় 2 কোটি টকা বিনিয়োগ কৰিছিল ডিবি ষ্টকত, নলবাৰী ক্লায়েণ্ট বুলি ক'লে অল টোটেল বুলি ক'লে ধৰক নিউ অল ক্লায়েণ্ট বুলি ক'লে মোটামুটি 1500ৰ ওপৰত,
আমাক মানে কি ধরো মাইনা ব্রহ্ম বা দীপঙ্কর বর্ম ধরো ইয়াত আহিব আমার এক বছর সময় ইয়াত ইয়াত আনা হয়তো যদি গুয়াহীত গেছে গম নাপাও কিন্তু ইয়াত আমার দীপঙ্কর বর্মজন ভাইয়ের গুণজিৎ ভট্ট বলে গেছিল গুণজিৎ ভট্ট আমার ইয়াত এই চেক দিয়েছিল তেখেতলে তেখেতলে চেক মোটামুটি ধরো এক করোড় দুই করোড় সেরকম সরু সুরা আরো কিছু চেক আছে তেখেতলে আর যেটু আমি ধরো তেখেতলে ডিভিস্ট কনসালটেন্সি বলে জমা করেছিল ইফালে অন ক্যামেরা উচুপি উঠি বিশ্বজিতে কলে ট্রেডিংয়ের বলি ময়ু হয়েছো মোৰ 13 লাখৰো অধিক ধন বিনিয়োগ কৰা আছিল ডিবি ষ্টকত মোৰ নিজেই বেচিছে আজি মই নিজে ভুক্তভোগী চাৰে 13 লাখ টকা মই খোলা খুলি কৈছোঁ চাৰে 13 লাখ টকা কোনো লোক ঢাক নাই চাৰে লাখ টকা অলপ অলপকৈ জমা কৰিছিলোঁ কিন্তু আজি পৰ্যন্ত মই নিজে ভুক্তভোগী ইফালে মাহত 7% লাভাংশৰ ডুব দেখুওৱা প্ৰবঞ্চক দীপাংকৰৰ ডিবি ষ্টকত অধিকাংশ লোকেই আছিল খাতি খোৱা লোক বেংকৰ পৰা জমা ধন আৰু গোটৰ পৰা সুত লৈ টকা আনি মুঠ 90,000 টকা ডিবি ষ্টকত লগাইছিল এইজন লোকে মই 90,000 থৈছিলোঁ 6,300 দিছিলোঁ 90,000 সাতটাকে সুত সেনেকৈ দিছিল ইফালে ট্ৰেডিঙৰ নামত 100 কোটি টকা কেলেংকাৰীৰ প্ৰবঞ্চক মাইনাও ব্ৰহ্মৰ পুনৰ এখন বিলাকী বাহন জব্দ কৰিছে বাক্সা আৰক্ষীয়ে দেওবাৰে নিশা মুছলপুৰৰ কোনো গোপন স্থানৰ পৰা বাহনখন উদ্ধাৰ কৰে আৰক্ষীয়ে বিগত 15 দিনে মাইনাও ব্ৰহ্মৰ স্বামী তথা পলাতক সমীন স্বৰ্গীয়াৰীয়ে লুকুৱাই ৰাখিছিল বাহনখন ইতিমধ্যে মাইনাও ব্ৰহ্মৰ অন্যতম সহযোগী দীপাংকৰ ভট্টক সোমবাৰে জেললৈ প্ৰেৰণ কৰে আদালতে নলবাৰীৰ পৰা কৈলাশ ডেকা আৰু মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আজি সোণাপুৰৰ কচুতলীত পুনৰ প্ৰশাসনৰ উচ্ছেদ চলিব কেইবাদিনীয়া বিৰতিৰ অন্তত প্ৰশাসনে কচুতলীৰ অবৈধ দখলকাৰীৰ বিৰুদ্ধে চলাব উচ্ছেদ ইতিমধ্যে উচ্ছেদৰ বাবে সাজু হৈছে আৰক্ষী প্ৰশাসন 1950 চন তথা ট্ৰাইবেল বেল্ট এণ্ড ব্লক ঘোষণাৰ পাছত অঞ্চলটোত বসতি স্থাপন কৰা সকলোকে প্ৰশাসনে উচ্ছেদ চলাব শেহতীয়াকৈ প্ৰশাসনে চলোৱা উচ্ছেদৰ বিৰুদ্ধে অঞ্চলটোৰ প্ৰায় 50 ঘৰ লোকে উচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি আবেদনকাৰী লোকসকলৰ বিৰুদ্ধে 30 ছেপ্টেম্বৰ পৰ্যন্ত প্ৰশাসনে উচ্ছেদ নচলায় উল্লেখনীয়ভাৱে প্ৰশাসনে উচ্ছেদৰ জাননী জাৰি কৰাৰ পাছতো বহু লোকে ঘৰ বাৰী এৰি যোৱা নাই মূলতঃ এইসকল লোকৰ বিৰুদ্ধে আজি প্ৰশাসনে উচ্ছেদ অভিযান আৰম্ভ কৰিব 50 ঘৰ লোকে ইতিমধ্যে আবেদন কৰিছিলে যে তেওঁলোকে 1923 চনৰ পৰাই তাত আছিলে তেওঁলোকৰ যি নথিপত্ৰ সেই নথিপত্ৰ পৰীক্ষাৰ বাবে জিলা আয়ুক্ত কোৱা হৈছিলে গতিকে এই 10টা দিন সময়সীমা দিয়া হৈছিলে 30 ছেপ্টেম্বৰলৈকে এই সময়ছোৱাত তেওঁলোকৰ নথিপত্ৰ পৰীক্ষা কৰা হ'ব কিন্তু তাৰ মাজতে উচ্ছেদ চলোৱা হৈছে কাৰণ উচ্ছেদ বন্ধ হোৱা নাই উচ্ছেদ সেই 50 ঘৰ লোকৰহে নহ'ব বাকীখিনি যি অবৈধভাৱে বেদখল কৰি আছে তাত উচ্ছেদ চলিব আৰু সেইবাবে ইতিমধ্যে প্ৰশাসন সাজু হৈছে আৰু প্ৰশাসনে উচ্ছেদ অভিযান চলাবলৈ সাজু হৈছে তাত উপস্থিত হৈছে সেই প্ৰশাসনৰ লোক সেই 50 জন লোকৰ ঘৰত 30 ছেপ্টেম্বৰলৈকে স্থগিত থাকিব উচ্ছেদ বাকীসমূহ ঘৰ আজি উচ্ছেদ কৰা হ'ব এতিয়া আমি তাৰ সেই স্থানৰ পৰা আমি আমাৰ সাংবাদিক তাত উপস্থিত আছে কিছু সময়ৰ পিছতে সংযুক্ত হৈ আমি সবিশেষ জনাম যে তাত থকা যিসকল লোক ইতিমধ্যে তেওঁলোক আঁতৰি গৈছেনে নিজাকে নে তেওঁলোকে আজিৰ দিনটোত উচ্ছেদ চলোৱাৰ পাছতহে তেওঁলোকে আঁতৰি যাব ইতিমধ্যে আমি কচুতলীৰ সবিশেষ জনাই গৈছোঁ যে তাত ৰঙা ষ্টিকাৰ বা ৰঙা ডাক দি থোৱা আছে কোন ঘৰ কি কেইঘৰ তাৰ পৰা আঁতৰিব লাগিব এই মুহূৰ্তত বলেন ভট্টাচাৰ্য আমাৰ সৈতে সংযুক্ত হৈছে গতিকে বলেনে আমাক জনাব বলেন আপোনাৰ ওচৰলৈ আহিছোঁ চক ইতিমধ্যে আদালতে এই গোটেই উচ্ছেদ প্ৰক্ৰিয়াতে নিষেধাজ্ঞা জাৰি কৰাৰ পিছতো দেখিবলৈ পোৱা গৈছে যিসমূহ পূৰ্বে আচলতে উচ্ছেদ কৰা হৈছিলে জনজাতীয় আৱেষ্টনী এলেকাত যিসকলে বসবাস কৰি আছিলে অৰ্থাৎ ম্যাদী পট্টাত যিসকল লোক নাছিলে সেইসকল লোকক দেখিবলৈ পোৱা গৈছিলে প্ৰশাসনে উচ্ছেদ চলাইছিলে সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছিলে সেইসমূহৰ ঘৰত ইতিমধ্যে ৰঙা ষ্টিকাৰ লগোৱা হৈছিলে কিন্তু তাৰ পিছতো একাংশই কিন্তু সেইসমূহ ঘৰ বাসগৃহ এৰা নাই কিন্তু যিসমূহত আজি পুনৰবাৰ উচ্ছেদ চলাৰ ইতিমধ্যে সম্ভাৱনা লাভ কৰা গৈছে এক খবৰ লাভ কৰা গৈছে আৰু সেই অনুসৰি দেখিবলৈ পোৱা গৈছে প্ৰশাসনৰ দল এই মুহূৰ্তলৈকে কচুতলীৰ ভিতৰত প্ৰৱেশ কৰা নাই যদিও বা বাহিৰে বাহিৰে দেখিবলৈ পোৱা গৈছে যথেষ্ট সংখ্যক প্ৰশাসনৰ লোক ইতিমধ্যে সাজু হৈ আছে হয়তো কিছু সময় পিছতে কচুতলীত সেইসমূহ বাহন প্ৰৱেশ কৰিব আৰক্ষীৰ লোক ভিতৰত প্ৰৱেশ কৰিব আৰু তেখেতসকলে পূৰ্বে যিসমূহত আচলতে ৰঙা ষ্টিকাৰ লগোৱা হৈছিলে যিসমূহ ম্যাদী পাট্টাৰ ভূমিত যিসকল লোকে বসবাস কৰা নাই অৰ্থাৎ জনজাতীয় ভূমি আৱেষ্টনীৰ এলেকাত বসবাস কৰিছে সেইসকল লোকৰ ওপৰত আজি পুনৰ উচ্ছেদ চলোৱাৰ এক খবৰ লাভ কৰিছোঁ গতিকে যদি আচলতে সেয়া হয় ইয়াৰ পূৰ্বত যদি আপুনি মন কৰে তেতিয়াহ'লে দেখিব পোৱা গৈছিল এক যুদ্ধং দেহী পৰিৱেশৰ সূচনা হৈছিলে আৰক্ষী আৰু দুষ্কৃতীৰ মাজত হতাহতিৰ পৰিৱেশৰ সৃষ্টি
বৃদ্ধি হয়েছিল, কিন্তু এই গোটেই প্রক্রিয়া আজি যদি উচ্ছেদ করা হয় তেতিয়া হলে কিদরে আসলে নিয়ন্ত্রণ করা হব, কিদরে গোটেই দিকটা চাইছে আজি বলেন। আর একটা কথা এইখানে যে 30 তারিখলৈকে যেহেতু স্থগিত রখা হয়েছিল বা এই 50 ঘর এটা জানিব পৰা অনুসরি সেই 50 ঘর লোক উচ্ছেদ করা নহয়, 30 তারিখের পিছত নথিপত্র যেহেতু চাই থাকা হয়েছে আজি উচ্ছেদ চলাব। এটা কথা হয়েছে কালিও তাত প্রতিবাদী কার্যসূচী উলাইছিল, সন্ধিয়ার ভাগত প্রতিবাদ সাব্যস্ত করেছিল, কৈছিল যেতিয়া স্থগিত রখা হয়েছে তেতিয়া আকৌ বহু বাহিরা লোক আহি তাত ঘর বনাইছে বা ঘর সাজিছে বা থাকিবলৈ আহিছে। দেখিব পোৱা গৈছিলে যে 50 টাকৈ পৰিয়ালে আচলতে বিশেষ আবেদন কৰিছিল আৰু সেই আবেদনৰ ভিত্তিত ইতিমধ্যে 30 তাৰিখলৈকে স্থগিতাদেশ আৰু জাৰি কৰা হৈছে। আৰু ঠিক তেনেদৰে দেখিবলৈ পোৱা গৈছে এই সময়খিনিত জিলা আয়ুক্তই সেইসমূহ পৰিয়ালৰ নথিসমূহ পৰীক্ষা কৰিব আৰু নথিসমূহ পৰীক্ষা কৰি তেখেতসকল ইয়াত থাকিব পৰাৰ বৈধতা আছে নে নাই সেইটো পৰীক্ষণ কৰিব। সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে ইয়াৰ যিসকল ডিমৰীয়াৰ স্থানীয় ৰাইজ তেখেতসকলৰ কিন্তু এটাই দাবী যে কোনো কাৰণতে জনজাতীয় আৱেষ্টনী এলেকাত কোনো কাৰণতে ইয়াত এঘৰো এটা পৰিয়ালো আচলতে ইয়াত থাকিব নোৱাৰিব যিসকল বেদখলকারী, গতি সেই সমূহৰ বিরুদ্ধে কঠোর হওয়ার তেখেতসকলে বার বার দাবি উত্থাপন করে আহিছে। গতি এই ধরনের দেখবলে পাওয়া গেছে যে কচুতলির বেদখলকৃত যুহ সরকারি ভূমিত যুহ বেদখলকৃত বেদখল লাভ করেছে বা বেদখল করে আছে সেই সমূহক যিকোনো প্রকারে উচ্ছেদ হব লাগে। এই মুহূর্তে আপনাকে ধন্যবাদ জানাম। আৰু যিহেতু আমি জনাই গৈছোঁ যে আজি তাত উচ্ছেদ চলিব, কিন্তু তাৰ পূৰ্বে সোণাপুৰৰ কলংপাৰত খিলঞ্জীয়াসকলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল, জোৰ সমদল কৰি শতাধিক লোক ওলাই আহিছিলে, বেদখলকাৰীৰ বিৰুদ্ধে হুংকাৰ দিছে। বিগত এটা পষেক ধৰি সোণাপুৰৰ কচুতলিত উচ্ছেদক লৈ উত্তাল হৈ আছে ডিমৰীয়া। শেহতীয়াকৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে 30 ছেপ্টেম্বৰ পৰ্যন্ত উচ্ছেদত স্থগিতাদেশ জাৰি কৰাৰ পিছতে একাংশ বেদখলকাৰীয়ে কচুতলিত পুনৰ বসতি স্থাপনৰ চেষ্টা চলোৱাৰ অভিযোগেৰে স্থানীয় দল সংগঠনৰ নেতৃবৃন্দই উলিয়াইছে এই জোৰ সমদল। ডিমৰীয়াৰ কচুতলিত উচ্ছেদৰ দাবীত সাব্যস্ত করে প্রতিবাদ, উচ্ছেদ সম্পূর্ণ নোহা পর্যন্ত প্রতিবাদ অব্যাহত থাকিব বলে হুঙ্কার দিয়ে স্থানীয় রাইজে। আমি সকলে জানিছে যে ডিমৰীয়াত বর্তমান উচ্ছেদিত কার্যসূচী চলি আছে, সরকার চলাইছে। এই উচ্ছেদিত মানে কারবার চলি থাকতে সরকারের একটা ইতিহাস এটা একটা নির্দেশনা আছে কোর্টের যে ইয়াত এটা যখন মানুষ যখন ব্যক্তি কিছু মানে মেয়াদি পত্তা পাইছে সেই পত্তা পাওয়া মানুষবিলাকে লিগেল বলে কৈছে আর লিগেল দাবি করা সরকারক অহা 30 তারিখের ভিতর সঠিক তথ্য দিবর কারণে দাবি জানাইছে। কিন্তু এই সুযোগ লৈ পেলে একাংশ মানুষে পুনের আকু পুনের সংস্থাপন করবর কারণে ব্যবস্থা করেছে। আর আমি জানিছো যে যখন মানুষ ঘুরি গৈছিল সসন্মানে এরি গৈছিল সেই মানুষবিলাক পুনের মাতি পেলায় ইয়াত আকু সংস্থাপন করবর কারণে রাখবর কারণে চেষ্টা চলাইছে। আমি সাবধান করছো আর ডিমরিয়াবাসী রাইজে আমি চৌদিকে পহরা দিছো, চাইছো, চিনি পাইছো। গতি ইয়ারপর আমি দাবি জানাইছো যে অতি শীঘ্রে ইয়ার যাবই লাগিব সরকারের, যেহেতু সরকারে ইলিগেল বলে পেলে জ্ঞান করেছে, গতি ইয়ার যাব লাগে। আর যখন ইয়ার বদমাশি করে পেলে সেই মানুষবিলাক রাখি বিচারছে সাবধান করি কৈছো আর অতি শীঘ্রে সরকারে করায়ত্ত করে পেলে উচিত শাস্তি দিবর কারণে আমি দাবি জানাইছো। লেবাননত ইসরায়েলের সর্ববৃহৎ বিমান আক্রমণ, গাজার পাছত হিজবুল্লার বিরুদ্ধে চলোৱা বিমান আক্রমণত নিহত হয়েছে প্রায় 500 লোক। দক্ষিণ লেবাননত সোমবারে নিশা ইসরায়েলের যুদ্ধ বিমানে ধারাহার বোমা বর্ষণ করে। এই বোমা বর্ষণের ফলত বহু অট্টালিকা মুহূর্ততে ধ্বংসস্তূপত পরিণত হয়েছে। 1650 জনের অধিক লোক আহত হয়েছে বিমান আক্রমণত, আহত সকলের ভিতর শিশু আর মহিলার সংখ্যা 100তকৈ অধিক। ইতিমধ্যে ধ্বংসস্তূপর তলত বহু লোক আবদ্ধ হয়ে থাকার সন্দেহ প্রকাশ করা হয়েছে। ইসরায়েললৈ লক্ষ্য করে হিজবুল্লায় শ শ রকেট নিক্ষেপ করে আহিছে ধারাবাহিকভাবে। ইসরায়েল আর লেবাননের উত্তর দিকে প্রায় সরু সরু আক্রমণ সংঘটিত হয়ে আহিছে, যার পরিপ্রেক্ষিত লেবাননের হিজবুল্লাহ গোটর বিরুদ্ধে ইসরায়েলে বিগত কেবাদিনও ধরে চলাই আহিছে কৌশলী আক্রমণ। ইয়ার পূর্বে ওয়াকি টকি বিস্ফোরণ, পেজার বিস্ফোরণ ঘটায় ইসরায়েলে হত্যা করেছিল হিজবুল্লার কেবাজনো শীর্ষ নেতাক। ইয়ার পাছত হিজবুল্লাই ইসরায়েলের বিরুদ্ধে প্রতিশোধ লওয়া হব বলে ঘোষণাও করেছিল। জুলাই মাহত হিজবুল্লার শীর্ষ অধিনায়ক ফৌদ শুক্রক হত্যা করেছিল ইসরায়েলে। ইয়ার পাছতে ইসরায়েললৈ লেবাননের ভূখণ্ডের 100রও অধিক রকেট নিক্ষেপ করেছিল হিজবুল্লাই। ইফালে ইসরায়েলে লেবাননত চলোৱা আক্রমণক লৈ উদ্বিগ্ন রাষ্ট্রসংঘর সচিব প্রধান এন্টনিও গুটেরেস, ইসরায়েলের আক্রমণাত্মক রূপে সমগ্র মধ্যপ্রাচ্যকে যুদ্ধর দিকলে টানি নিব। আনহাতে ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানাহুয়ে লেবাননের জনসাধারণক উদ্দেশ্যে প্রেরণ করেছে বিশেষ বার্তা, আমার যুদ্ধ আপনার বিরুদ্ধে নহয়, আপনার ক্ষতি হবপরা স্থানের আঁতরি আহক, যখন আমার নাগরিকক লক্ষ্য করে অস্ত্র শস্ত্র মজুত করেছে, আমার নাগরিকক আক্রমণ করেছে, তেওঁলোকৰ বিরুদ্ধেহে আমি ব্যবস্থা লৈছো, আপনার ঘরত হিজবুল্লার অস্ত্র শস্ত্র লুকাই থাকলে সুবিধা নিদিব বলে এক ভিডিও বার্তাত উল্লেখ করে।
আর ইয়ারে সুতরাং গুড মর্নিং এইটিনের বিদায় লো ইয়ার পিছতে লো এনিম দ্রুত সংবাদ।